Hello বন্ধুসকল welcome back to my channel subscribe কৰক মোৰ এই চেনেলটোৰ লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব এনে ধৰণৰ নতুন ভিডিও চাই থাকিবলৈ সো এটো ফ্লিপকাৰ্টত অৰ্ডাৰ কৰিছিলো মই এটো হৈছে Poco F1 মোবাইলৰ বেক কভাৰ তো এটো আনবক্স কৰিবলৈ গৈ আছো by the way এটো যেটো মানে ক্যামেৰাৰে শুট কৰিছে এটো হৈছে Poco F1 मोबाइल तो अनबॉक्स करो ओके ये तो এখন হাতৰে কৰিব লাগিব एक्चुअली মই মুখেৰে কামুৰি আছো তো এখন হাতৰে মোবাইল লৈ আছো and okay wow দেখাটো ধুনিয়া লাগিছে okay তো okay তো এটো হৈছে Poco F1 মোবাইলৰ কেস হয় এটো হৈছে হার্ড কেস হয় তো actually like another mobile নাই so এটো মোবাইলতে যেতে মই লগাই চাম তো তাৰ পিছত মই ফটো আপলোড কৰি দিম বৰ্তমানটো আনবক্সে কৰিব লাগিব বহুত ভাল কোৱালিটিৰ কেস হয় ওকে এটো মই অৰ্ডাৰ কৰিছিলো ফ্লিপকাৰ্টৰ পৰা আৰু ইয়াৰ দামটো কত Okay, 230 পড়িছিলে okay, so ইয়াকা মোবাইলত ট্রাই কৰি চাব লাগিব থ্যাংক ইউ বন্ধুসকল ভিডিওটো চোৱাৰ বাবে ওকে বহুত হেভি একদম বঢ়িয়া ফিল হৈছে হাতত ওয়াও so থ্যাংক ইউ বন্ধুসকল ভিডিওটো চোৱাৰ বাবে আৰু চাই থাকিব মোৰ চেনেলটোলে ভিজিট কৰি থাকিব মই এনেধৰণৰ নতুন ভিডিও আপলোড কৰি থাকো সো থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও নিশ্চয়কৈ আৰু এটা নতুন ভিডিওত লগ পাম